হেল্ল' ছাত্ৰ ছাত্ৰীসকল, যিসকল ছাত্ৰ ছাত্ৰী এইবাৰ ক্লাছ টেনত উত্তীৰ্ণ হৈছে 75 মাৰ্ক লৈ তেওঁলোকে আনন্দৰাম বৰুৱা এৱাৰ্ডৰ স্কীমৰ আণ্ডাৰত এখনকৈ ফ্ৰীকৈ লেপটপ পায়। আৰু সেই লেপটপৰ এপ্লাইৰ প্ৰচেছটো অলৰেডি 15 জুলাইৰ পৰা ষ্টাৰ্ট হৈছিলে আৰু লাষ্ট ডেটটো আছিলে 25 জুলাই। সেই এতিয়া যিসকল ষ্টুডেণ্টে এপ্লাই কৰিব পৰা নাই, লাষ্ট ডেটটো গুচি গ'ল, তেওঁলোকৰ বাবে এটা আহিছে ভাল খবৰ, কিয়নো লাষ্ট ডেটটো বঢ়োৱাই দিয়া হৈছে। এতিয়া কিমান তাৰিখলৈকে বঢ়োৱাই দিয়া হৈছে আজিৰ ভিডিঅ'টোত তাৰ ওপৰত আলোচনা কৰিম। প্ৰথমে চাই লওঁ যে আগতে কিমানৰ পৰা কিমান তাৰিখলৈকে আছিলে, মই সম্পূৰ্ণ প্ৰচেছত দেখুৱাম এতিয়া কিমানৰ পৰা কিমানলৈকে দিছে। প্ৰথমে তোমালোকে ইয়াত চাব পাইছা যে অনলাইন ৰেজিষ্ট্ৰেশ্যন অফ আনন্দৰাম বৰুৱা কেশ এৱাৰ্ড 2024 ইজ গয়িং অন WEF 15-7-2024। মানে এইটো মাহৰে জুলাই মাহৰ 15 তাৰিখৰ পৰা ষ্টাৰ্ট হৈ গ'ল তোমালোকৰ এই আনন্দৰাম বৰুৱা এৱাৰ্ডৰ এপ্লাই প্ৰচেছ। এতিয়া তোমালোকে ইয়াত চোৱা লাষ্ট ডেটটো আছিলে লাষ্ট ডেট অফ অনলাইন ৰেজিষ্ট্ৰেশ্যন 25-7-2024 25 তাৰিখে জুলাই মাহৰ লাষ্ট ডেট আছিলে। এতিয়া তোমালোকক চোৱা কিমান তাৰিখলৈকে কৰি দিছে। তোমালোকে এতিয়া ভাবি পাৰা যে এইটো ফেক ভিডিঅ', কোনো ধৰণৰ ফেক নহয়, কিয়নো মই তোমালোকক দেখাম যে য'ৰ পৰা এপ্লাই কৰা হয় মই তাতে এই আপডেটটো আহিছে, মই তাৰপৰাই তোমালোকক দেখাম। তোমালোকে এই পেজলৈ আহিবলৈ ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, তোমালোকে সেই লিংকত ক্লিক কৰি এই পেজলৈ আহিবা। তোমালোকে চোৱা এপ্লাই প্ৰচেছটো অ'পেন আছে, মই বেক কৰি তোমালোকক দেখাইছোঁ। তোমালোকে চোৱা এই পেজলৈ আহা এপ্লাই কৰিবলৈ, ইয়াতে তোমালোকৰ এই আপডেটটো আহিছে। তোমালোকে ইয়াত চাব পাইছা আগতে এই আপডেটটো নাছিলে, ইয়াত কোনো ধৰণৰ টপিক দিয়া নাছিলে। তোমালোকে ইয়াত চাব পাইছা যে নাম্বাৰ 1 বুলি দিয়া তোমালোকক ইয়াত দিয়া আছে আনন্দৰাম বৰুৱা কেশ এৱাৰ্ড স্কীম 2024 ৰেজিষ্ট্ৰেশ্যন লাষ্ট ডেট এক্সটেণ্ড টু 31 জুলাই 2024। আগত তোমালোকৰ আছিলে, মই তোমালোকক দেখালোঁ 25 আছিলে লাষ্ট ডেটটো, এতিয়া তোমালোকক 31 জুলাইলৈকে কৰিছে। সেইবাবে তোমালোকে অতি শীঘ্ৰে এতিয়ালৈ যদি এপ্লাইটো কৰা নাছিলে কোনো কাৰণত, এতিয়া জলদিকে তোমালোকৰ 31 জুলাইৰ আগত কৰি লোৱা। এতিয়া তোমালোকৰ ডেটটো গ'লে আৰু তোমালোকৰ ডেটটো আগুৱাই দিয়া নহ'ব পাৰে, মানে নিদিবই চাগে, কিয়নো এতিয়া একবাৰ অলৰেডি দিলেই। সেইবাবে তোমালোকে অতি শীঘ্ৰে এতিয়াই এপ্লাই কৰি লোৱা, নহ'লে তোমালোকে নোৱাৰিবা। সেইবাবে অতি শীঘ্ৰে 31 জুলাইৰ আগতে তোমালোকে এপ্লাই কৰা।